ফরেস্ট অফিসার এনেকুৱা ধৰণৰ ভাল ভাল চাকৰি লবলৈ সক্ষম হৈছে। গতিকে আজি তাৰিখত আমি নকলেই ল'ৰা ছোৱালী ভালদৰে পঢ়া হৈছে, কাৰণ তেওঁলোকে জানে যে তেওঁলোকৰ পিছত নৰেন্দ্ৰ মোদী ডাঙৰীয়া আছে, তেওঁলোকৰ পিছত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আছে। কিন্তু ইয়াৰ আগত আপোনালোকে ভাবক যে 2014 চনৰ আগত এনেকুৱা যদি নিৰ্বাচনৰ পৰিৱেশ হ'ল হয় তেতিয়াহ'লে কি হ'ল হয় যে এখন ফিল্ডত মহিলাসকলক মাতিলে হয় আৰু মহিলাসকলক ৰাজনৈতিক পুতলা হিচাপে ব্যৱহাৰ কৰিছিল। সেইটো আপোনালোকেও দেখিছে, আমিও দেখিছো। কি হয় ৰাজনীতি? সেয়া আছিল সূতা আৰু কম্বলৰ ৰাজনীতি, হয়নে নহয়? আপোনালোকে দেখিছিল নে নাই? দেখিছে। গতিকে তেওঁলোকে কি কৰে, মাতিব। আৰু যদি আজি আপোনালোক ইমানখিনি আই মাতৃ আছে, তেওঁলোকে কি কৰিব, তেওঁলোকে 5 মুঠামান সূতা আনিব, 5খনমান ব্লেংকেট আনিব আৰু দলিয়াই দলিয়াই দিব। আৰু আমাৰ আই মাতৃসকলে যিহেতু 5টা বছৰ একোৱেই নাপায়, গতিকে সেই আশাত সকলোৱে ৰ'দ বতাহ নেওচি তেওঁলোকে আহে। হয়তো চৰকাৰৰ কিবা অকণমান বস্তু পাওঁ আৰু তাৰপিছত যেতিয়া একো নাপায় তেওঁলোকে ঘৰত যেতিয়া গুচি যায় সন্ধিয়া সময়ত ইমান আত্মসন্মানত লাগে, লাগেনে নালাগে? যেতিয়া ঘৰত বহিয়ে বহি পেলাই যেতিয়া কথাটো ভাবে যে আজি দিনটো আমি কি কৰিলো, আজি আমি দিনটো কিহৰ পিছত ঘূৰিলো, আজি দিনটো ল'ৰা ছোৱালীক ভাতো বনাই নিদিলো, মানুহজনক ভাতো নোখোৱালো আৰু কিবা এটা পাম বুলি গৈছিলো, আৰু তাৰপিছত কি হ'ল, ইজনে সিজনৰ কাপোৰ টানা টানি তেনেকুৱা পৰিৱেশো আমি দেখিবলৈ পাইছিলো, হয়নে নহয়? কিন্তু সেইবোৰ এতিয়া অতীত হ'ল। এতিয়া বৰ্তমানটো কি, এতিয়াৰ বৰ্তমান হ'ল মহিলাৰ নামত ঘৰ, মহিলাৰ নামত চাউল, মহিলাৰ নামত কি গেছ, মহিলাৰ নামত অৰুণোদয়, মহিলাৰ নামত আয়ুষ্মান কাৰ্ড। আজিৰ তাৰিখত আমাৰ পৰিয়ালৰ যদি কোনো এটা সদস্যৰ যদি গা বেয়া হয় তেতিয়াহ'লে আমি কোনো ধনী মানুহৰ ওচৰত হাত পাতিব যাব নালাগে যে মোৰ ল'ৰাটো বা মোৰ ছোৱালীজনীৰ গাটো বেয়া, মই ডক্টৰৰ ওচৰলৈ যাওঁ, মোক 1000 টকা এটা দিয়কচোন, লাগিব জানো? নালাগে। কাৰণ আমাক চৰকাৰে যি আয়ুষ্মান কাৰ্ড দিছে সেই কাৰ্ডখন লৈ আমি যেতিয়া হস্পিটেলত যাওঁ আমি মূৰ দাঙি সন্মানেৰে আমি সেই ট্ৰিটমেণ্ট কৰিব পাৰিম। আৰু কিমান ভাল কথা, এতিয়া আপোনালোকে শুনি নিশ্চয় ভাল পাব যে যিদৰে প্ৰতিখন ৰেচন কাৰ্ডৰ লগত আয়ুষ্মান কাৰ্ডখন কম্পালচৰী ফ্ৰী, ঠিক তেনেদৰে প্ৰতিখন ৰেচন কাৰ্ডৰ লগত যাৰ ৰেচন কাৰ্ড আছে এতিয়া আৰু যাৰ আধাৰ লিংক হৈ আছে তেওঁলোকে সকলোৱে এতিয়া অৰুণোদয় পাবয়ে। কোনোবা যদি অৰুণোদয়ৰ পৰা বঞ্চিত হৈ আছিল কিন্তু ৰেচন কাৰ্ড আছে, এতিয়া আপোনালোকে অৰুণোদয় কম্পালচৰী পাবয়ে। গতিকে ইয়াতকৈ কিবা ভাল কথা হ'ব পাৰে জানো? নোৱাৰে। আপোনালোকে দেখিছে যে খুব সুন্দৰভাৱে আৰু বিশেষকৈ আমাৰ মহিলাসকল এতিয়া দুপৰীয়া সময়, গতিকে ভাত পানী ৰন্ধা সময়, কিন্তু সকলো বাদ দি পেলাই কেৱল নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ কাৰণে ভাৰতীয় জনতা পাৰ্টীৰ মিত্ৰজোঁটক ভোট দিয়াৰ স্বাৰ্থত মহিলাসকল যিধৰণে হিলদল ভাঙি ওলাই আহিছে সেয়াই প্ৰমাণ কৰিছে যে সকলো আজি ভাৰতীয় জনতা পাৰ্টীৰ মিত্ৰজোঁটৰ লগত আছে। এটা ভাষণত শুনিলোঁ যে 2014ৰ পূৰ্বে মানে কংগ্ৰেছে যেনেধৰণৰ ৰাজনীতি সম্পূৰ্ণ বিপৰীত জানিব। অঁ, আপোনালোকে দেখিছে যে আগতে মহিলাসকলক কংগ্ৰেছে ব্যৱহাৰ কৰিছিল কেৱল সূতা আৰু কম্বল, এই দুটাই টোপ আছিল। কিন্তু আজিৰ তাৰিখত আপোনালোকে দেখিছে যে প্ৰতিগৰাকী মহিলাকে স্বাৱলম্বী হোৱাত সহায় কৰিছে, যে কেনেদৰে আপোনালোকে ছেল্ফ হেল্প গ্ৰুপবিলাকত দেখিছে যে কেনেদৰে তেওঁলোকে নিজৰ প্ৰতিভা বিকাশ কৰি পেলাই আজিৰ তাৰিখত মহিলাসকল, আমি নভবা কিছুমান মহিলা আমি যেতিয়া গাঁৱে ভূঞে যাওঁ আমি দেখোঁ যে তেওঁলোক এণ্টাৰপ্ৰেনাৰ হ'বলৈ এতিয়া আগবাঢ়ি আহিছে। গতিকে ইমান সুন্দৰ ব্যৱস্থা আৰু স্কিল ইণ্ডিয়া ষ্টাৰ্টআপ ষ্টেণ্ডআপ এনেকুৱা ধৰণৰ ইমান সুন্দৰ সুন্দৰ ব্যৱস্থা কৰিছে যে আজিৰ তাৰিখত আমাৰ যুৱ প্ৰজন্ম, আমাৰ মহিলাসকলে তেওঁলোকৰ ব্যৱসায়ৰ দিশত তেওঁলোকে আগবাঢ়ি আহিবলৈ তেওঁলোকে সাহস পাইছে, সুযোগ পাইছে এই চৰকাৰখনৰ দিনত। ধন্যবাদ।